আৰক্ষী নিযুক্তিৰ 7 তাৰিখে এডভাৰটাইজ ওলাব প্ৰায় 5,500 পোষ্টৰ অলপ 5,600 5,400 এনেকুৱা হ'ব আৰু এই মাহৰ ভিতৰতে আৰু 15,000 চৰকাৰী পদৰ নিযুক্তি ওলাব হেতু আৰক্ষী নহয় আন আন ডিপাৰ্টমেণ্টে আৰক্ষী নিযুক্তিৰ 7 তাৰিখে এডভাৰটাইজ ওলাব প্ৰায় 5,500 পোষ্টৰ অলপ 5,600 5,400 এনেকুৱা হ'ব আৰু এই মাহৰ ভিতৰতে আৰু 15,000 চৰকাৰী পদৰ নিযুক্তি ওলাব হেতু আৰক্ষী নহয় আন আন ডিপাৰ্টমেণ্টে আৰক্ষী নিযুক্তিৰ 7 তাৰিখে এডভাৰটাইজ ওলাব প্ৰায় 5,500 পোষ্টৰ অলপ 5,600 5,400 এনেকুৱা হ'ব আৰু এই মাহৰ ভিতৰতে আৰু 15,000 চৰকাৰী পদৰ নিযুক্তি ওলাব হেতু আৰক্ষী নহয় আন আন ডিপাৰ্টমেণ্টে আৰক্ষী নিযুক্তিৰ 7 তাৰিখে এডভাৰটাইজ ওলাব প্ৰায় 5,500 পোষ্টৰ অলপ 5,600 5,400 এনেকুৱা হ'ব আৰু এই মাহৰ ভিতৰতে আৰু 15,000 চৰকাৰী পদৰ নিযুক্তি ওলাব হেতু আৰক্ষী নহয় আন আন ডিপাৰ্টমেণ্টে আৰক্ষী নিযুক্তিৰ 7 তাৰিখে এডভাৰটাইজ ওলাব প্ৰায় 5,500 পোষ্টৰ অলপ 5,600 5,400 এনেকুৱা হ'ব আৰু এই মাহৰ ভিতৰতে আৰু 15,000 চৰকাৰী পদৰ নিযুক্তি ওলাব হেতু আৰক্ষী নহয় আন আন ডিপাৰ্টমেণ্টে আৰক্ষী নিযুক্তিৰ 7 তাৰিখে এডভাৰটাইজ ওলাব প্ৰায় 5,500 পোষ্টৰ অলপ 5,600 5,400 এনেকুৱা হ'ব আৰু এই মাহৰ ভিতৰতে আৰু 15,000 চৰকাৰী পদৰ নিযুক্তি ওলাব হেতু আৰক্ষী নহয় আন আন ডিপাৰ্টমেণ্টে।